শোণিতপুর জেলার অন্তর্গত 66 নং বৰছলা বিধানসভা সমষ্টি এলাকার 1 নং কলাকুচি গাঁও জল জীবন মিশন আসনির অধীনত নির্মাণ করা পানি যোগান প্রকল্পর কামত ঠিকাদারে দুর্নীতি সংঘটিত করার অভিযোগ উঠিছে। ইয়াকে অঞ্চলটির রাইজ ক্ষোভিত হয়ে তীব্র প্রতিবাদ সাব্যস্ত করে। রাইজক ঘরে ঘরে বিশুদ্ধ খোয়া পানি যোগান ধরার উদ্দেশ্যে কোটি টাকা ব্যয় সাপেক্ষে অঞ্চলট জল জীবন মিশন আসনির জড়িয়ে নির্মাণ করেছিল বৃহৎ পানি যোগান প্রকল্প। বিগত 2 বছৰ পূৰ্বে জল জীৱন মিশন আঁচনিৰ জৰিয়তে 1 নং কলাকুচি গাঁৱত পানী যোগান প্ৰকল্পটো নিৰ্মাণ কৰিছিল যদিও ইয়াৰ দ্বাৰা উপকৃত নহ'ল অঞ্চলটোৰ সাধাৰণ ৰাইজ। সেয়েহে অঞ্চলটোৰ ৰাইজে ব্যৱস্থা গ্ৰহণৰ দাবীত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰাপ্ত অভিযোগ অনুসৰি অতিকৈ নিম্নমানৰ সামগ্ৰীৰে প্ৰকল্পটোৰ কাম সম্পূৰ্ণ কৰিছিল ঠিকাদাৰে। তাৰ পৰিণতিত নিৰ্মাণৰ কেইদিনমানৰ পিছতে পানীৰ পাইপসমূহ বিভিন্ন ঠাইত ফাটি ভাঙি গৈছে। 2 বছৰৰ পূৰ্বে নিৰ্মাণ কৰা উক্ত পানী যোগান আঁচনিয়ে ৰাইজক কোনো ধৰণৰ উপকাৰ সাধন নকৰিলে। সেয়েহে ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি ব্যৱস্থা গ্ৰহণৰ দাবী জনায়। হয়, আজি আমি গাঁৱৰ গোটেই ৰাইজ মিলি পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এইটো কাৰণে যে গাঁৱত ইমান কোটি কোটি টকা ব্যয় কৰি পেলাই জল জীৱন মিছনটো আৰম্ভ হেৰি কৰিছিলে ৰাইজক পানী দিব কাৰণে। তো ৰাইজে আজিলৈকে পানী পোৱাই নাই, আৰম্ভণিৰ পৰা এতিয়ালৈকে পানী মানে নিয়মিতভাৱে কোনোৱে পোৱা নাই। আৰু পানীৰ যিবিলাক পাইপ আছে য'তে ত'তে ফাটি মানে পানী লিক হৈ আছে, পানী যাব পৰা কোনো সুবিধা নাই। এইটো কাৰণে ৰাইজ একত্ৰিত হৈ পেলাই আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ যাতে এই জল জীৱন মিছনটো কলাকুচি 1 নং পানী যোগান আঁচনিৰ যিটো জল জীৱন মিছন হয় এই জল জীৱন মিছনটো যাতে ভালকৈ তদন্ত কৰি ভালকৈ চলাই লৈ যাবলৈ চৰকাৰক আমি আহ্বান কৰিছোঁ যাতে চৰকাৰে ইয়াৰ উচিত তদন্ত কৰি পেলাই আমাক ৰাইজৰ সুবিধাৰ্থে পানী প্ৰদান কৰে। এয়াই আমি চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 অফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।